তো গাইছ আজি এটা বস্তু এটা দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। তো গাইছ এতিয়া আমাৰ এই বক্সটোৰ ভিতৰত আমাৰ এই চাৰিওটা মটৰ আৰু এই চাৰিওটা টায়াৰ আছে নে নাই এতিয়া আমি এতিয়া পৰীক্ষা কৰি চাম, আনবক্সিং কৰোঁ। তো গাইছ এইখন হৈছে মোৰ ডেঞ্জাৰাছ চুৰি। তো গাইছ ইয়াৰ আগতে মই আপোনালোকক এটা কথা কৈ লওঁ। তো গাইছ এই গেছ বস্তুটো মোৰ কাৰণে বহুত মহত্বৰ বস্তু, সেইকাৰণে যে কাৰণ গাইছ এই গেছ বস্তুটো মই মোৰ সম্পূৰ্ণ নিজে উপাৰ্জন কৰা টকাৰে এই গেছ বস্তুটো কিনিছোঁ। আৰু গাইছ এই বস্তুটো হৈছে মই মোৰ সম্পূৰ্ণ নিজে উপাৰ্জন কৰা টকাৰে কিনা দ্বিতীয় বস্তু। কাৰণ গাইছ প্ৰথম বস্তুটো আছিল ডাল টাইপত, তাৰ মই আপোনালোকক আনবক্সিং ভিডিঅ' দেখুৱাইছিলোঁ। আৰু গাইছ এইটো হৈছে মোৰ সম্পূৰ্ণ নিজা উপাৰ্জনৰ টকাৰে কিনা দ্বিতীয় বস্তুটো। আৰু গাইছ 3 নং বস্তুটো কিনি আছোঁ আৰু তাৰো মই আপোনালোকক এটা আনবক্সিং ভিডিঅ' কৰি দেখুৱাম। কিন্তু গাইছ তাৰ আগতে গাইছ এই দ্বিতীয় বস্তু অৰ্থাৎ গাইছ মই নিজে উপাৰ্জনৰ টকাৰে কিনা দ্বিতীয় বস্তুটোৰ এতিয়া আপোনালোকে আনবক্সিং ভিডিঅ'টো চাই লওক। তো তেতিয়াহ'লে বলক এতিয়া আমি এই বক্সটো আনবক্সিং কৰোঁ। খুলে দি খুলে ফালি বস্তুটো চাওক। এই গাইছে 4টা টায়াৰ, মটৰ চাওক। এইকেইটা বস্তু আনবক্সিংটোতো হৈ গ'ল। তো কৈছে এতিয়া আমি এই চাৰিওটা মটৰ ভালনে বঢ়িয়া আমি এতিয়া পৰীক্ষা কৰি চাম। তো কৈছে এতিয়া পৰীক্ষাৰ সময়। তো কৈছে এতিয়া আমি পৰীক্ষা কৰি চাওঁ। জয় বিশ্বকৰ্মা। তে ভাই চবকেইটা ভাল হবি দে এনটা নিজৰ পইচা দি আনিছোঁ, ভাবলি ভাল লাগে দেচোন। এতিয়া আমি এতিয়া পৰীক্ষা কৰি চাওঁ। প্ৰথমটো পৰীক্ষা কৰি চাওঁ। সফল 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 এয়া চাওক ঘূৰিছে মানে কি সফল। তো কৈছে তৰ্ক বেছি হৈছে। তো কৈছে আমাৰ ইয়াৰ আজি প্ৰথম মটৰটো সফল, যে ইয়াক আমি চাইডত থৈ দিম। বঢ়িয়া বঢ়িয়া ভাল কাম কৰিছে। তো কৈছে এতিয়া কৈছে আমাৰ এতিয়া দ্বিতীয় বস্তুটো মানে কি দ্বিতীয় মটৰটো এটি আমি ইয়াক এতিয়া চাওঁ পৰীক্ষা কৰি। এই সফল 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 এই মজা। এই গাইছ তৰক চক গাইছ বহুত ইয়াত তৰক থাকে যিহেতু ই গিয়াৰ মটৰ কাৰণে। ইয়াত ইও গাইছ 5 বঢ়িয়া। যেতিয়া গাইছ আমাৰ 3 নম্বৰটোৰ ঠাই বাঢ়ি চাওঁ কি হয়। গেলি ইয়াতে এয়া চাওক এই মজা 3 নম্বৰটো 5 ঘূৰ এয়া চাওক। আমাৰ এই 3 নম্বৰ মটৰটো গাইছ পৰীক্ষাত সফল। তো যেতিয়া গাইছ শেষতটো অৰ্থাৎ 4 নম্বৰ মটৰটোৰ বাঢ়ি। তো গাইছ চাওঁ এবাৰ কি হয়। এইটো ভাল হ'লে ভাল হয়। এই সফল গাইছ সফল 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 এই মজা। তো এয়া চাওক এতিয়া গাইছ আমাৰ এই 4 নম্বৰটো গাইছ ঘূৰিছে মানে কি এই 4টা মটৰ সফল ঠিকে আছে বোলো। তো গাইছ এতিয়া ইয়াৰ কিছুমান চিনেমেটিক শ্বট চাওক।